বিলৰ পৰা হৰ্ণটো ঠিক কৰি মাত্ৰ আহি আছিলোঁ, এয়া ঘৰ আহি পোৱা নাই আধা ৰাস্তাতে, এই হৰ্ণৰ এই অৱস্থা। এয়া হৈছে বাজাজৰ চাৰ্ভিচ, কি কওঁ আৰু, এই এতিয়া লুটিহে পৰি গ'লে হয়, ওলাই গ'লে গমে নাপালোঁ হয়। এই লগাই দিলে হয় এতিয়া, ওৱান ছেকেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল গাইজ। আৰু আজি মই গৈ আছোঁ তেজপুৰ, বাইকৰ চেঞ্জ পৰি আনিবৰ কাৰণে। এই চেইনডাল পূৰা বেয়া হৈ গৈছে আৰু নচলে, আৰ ডি গিয়াৰ ল'লে জাগাত ঘূৰি যায়। এৰাউণ্ড 26,000 চলি গ'ল, তাতকৈ বেছি নচলে। তো এতিয়া চাই থাকক ভিডিঅ'টো। তো লগৰটো আহিলে আৰু এতিয়া মই গৈ আছোঁ তেজপুৰ। আপোনালোকক কৈছিলে চেঞ্জ পকেটটো আনিব গৈ আছোঁ, তো ব'লক গৈ থাকোঁ। তো টাউন আহি পালোঁ। অঁ পেট্ৰল ভৰা নে কৃষ্ণ বিচাৰেগা, ভৰাবি ভৰা জেগা না। তো আজি সোমবাৰ, সেইকাৰণে ৰাস্তাত বহুত যাম, ৰাস্তা পাৰে হ'ব নোৱাৰি, ৰাস্তাত এখন পাৰে হ'ব নোৱাৰি, এনেকুৱাই পাৰ হ'ব লাগিব। অঁ এইখন গাড়ীত এখন বেক গ্লাছটো নাই। ইমান ভিৰ লাগে এটা সৰু টাউনত, ক'ব নোৱাৰি। আগফালে পেট্ৰল পাম্প আছে, আমি তাতে সোমাম তেল ভৰাবৰ কাৰণে। যেতিয়া তেজপুৰ যাওঁ আমি তাতেই ভৰাওঁ, বা আগত এটা আছে তাতেও ভৰাওঁ কেতিয়াবা। তো ফাইনেলি পেট্ৰল ভৰাই ল'লোঁ আৰু এতিয়া গৈ আছোঁ তেজপুৰৰ ফালে। দুদিনৰ পৰা মই ডেইলি ভিডিঅ' যেতিয়া ষ্টাৰ্ট কৰিছোঁ, আপোনালোকে যদি চোৱা নাই সেই ভিডিঅ'বোৰ চাব, চেনেলটো খুলি চাব পাৰে আপোনালোকে, বা লিংকবোৰ ডেছক্ৰিপশ্যনত আহি থাকিব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰে তেতিয়া ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ' লাইক কৰি দিব। আৰু আপোনালোকে যদি এতিয়া মোক ফেচবুক বা ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, ফ'ল' কৰি ল'ব, লিংক আহি আছে স্ক্ৰীণত আৰু ডেছক্ৰিপশ্যনতো দি দিম। তো ব'লক এতিয়া গৈ থাকোঁ। সেইকাৰণে আগফালৰ গাড়ীবোৰে গম নাপায় যে পিছফালৰ কোনোবা আহি আছে, এইটো এটা চাওক কেনেকৈ পাৰ হয়। হেলমেট দৰকাৰে নাই ইহঁতৰ। তো আমি আহি আহি অলমষ্ট ঠেলামৰা পালোঁ, এই টাৰ্ণিংটো ক্ৰছ কৰিলে ঠেলামৰা পাই যাম। তো এইখন হৈছে ঠেলামৰা টাউন, বেছি ডাঙৰ টাউন নহয়।
এটো স্পিড ব্রেকার আছে বহুত কেটা जाखिन का टाउन निशना है वैसे ये का कौन खा लिया है कौन लिया है सो ए या ए या एक्स नॉक हम लोग ट्राई करबो भी जा लहले चलाबो करने देखिले केने का पार हो गेल पूरे जाबो कोन महीना ने के होय तो हलो खूब साइजिंग दिसल आरो केवन पाली आसे उराई दिबो यार तेजपुर बाकी आज यार तेरह किलोमीटर और यहन से आई टी बी टी इंडो तिब्बतन बॉर्डर पुलिस और यह ऊर डांगरक टाटा शोरूम ये ट्रक बास पा जाए इन्हें नर्मेल सो गाड़ी नपाय सके मजा मजा एनक पार हम एनक पार हम सदा एनक पार हम तो यखिन आज तेजपुर रॉयल एनफील्ड शोरूम तो मैं शोरूम ना जाऊँ मैं जा बुलेट जोन तक पाए बुलेटर स्पेयर पार्ट मैं हिमालय तो इधर आगफे मिशन चाली आसे इकारने पूरा जाम लगी आसे एक साइड तो रखाई थोड़ी से सके एकदम एक दो किलोमीटर डीजल लगे लाइन लगी जाए तो बाइक बुला करे सुना है बाइक बुला किनारे पार हो जाओ परे ओ एक घंटा ट्रक उठाओ तुम बस तुम्हारे दी से यार तो इतना रुखे तो ट्रेफिक जाम ए लगे दिल घड़ी ठीक है ना तो टाइम हो 12:24 45 मिनट मान लगे आंटे कारण बेसि स्पीड आने ला लाइस तो स्टार्ट बंद कर दी बैकर कारण बहुत तेल खा माइलेज एने बहुत बेह दिए सके 18-20 मान माइलेज कारण एन डी एस सिक्स तो ना ऊरते आज महिंद्रा शोरूम और तार ऊर आज जबार शोरूम एन लगे जबार शोरूम टेस्ट राइड लगने क्या बेलेग दिना आज तो कमे आज बहुत आज एक कम करते बहुत देरी हो जा मानुर दत नुमाई आगत जाने जा भाई जा तुम लोग जा तो फाइनली जब दिले इतना और इतना एंट्र कर लो तेजपुर स्वागत तो मैं इतना फार्ष्ट जा बुलेट जोन तार पास लगर तो बजाज डीलर जा बैकर काम आसे तो बोलो गई थको इतना फाइनली बुलेट जोन तो इतना मैं बुलेट जोन तेजपुर राइट साइड तो तेजपुर तो बाय करलो 2300 ललो पूरा और इतना मैं बाइक कारण खूब चेस्ट चाई आसो
তো মই তো পিছলে বহি আছো আর লগত চলাই আছে তো আমি আহি আহি বাৰু বিস্কুট দিবেনি আর এখানে তিনিআলি আছে আপনি যদি লেফট ফালে যায় আপনি সিলা বিস্কুট ডাউন লাও পারবো তো আমি যাম ইয়া লেফট আর এখানে হচ্ছে ত্রিবেণী হল ইখা আছে ত্রিবেণী কমপ্লেক্স এম টি রোড পিসপুর আসাম স্কর্পিও এডভেঞ্চার তো আমি এটা ইয়ার পর লেফট লম লেফট লে সিধা অলপ দূর গৈ পাম বাজার চলম টু বন্ধেক বনাব আছিলে কিমান দেরি পাঁচটা বাজিব তো এয়া বাজার সার্ভিস One eternity later. দিলৰ পৰা চাই ফোনটো ঠিক কৰি মাত্ৰ আহি আছিলো এয়া ঘৰ আহি পোৱা নাই আধা ৰাস্তাতে হনু এই অৱস্থা এয়া হৈছে বালাজৰ চাৰ্ভিচ কি কওঁ আৰু এতিয়া লুটিহে পৰি গলে ওলাই গলে গমে নাপালো ভাই কি যে হব হা তো গাইজ আমি আহি অলমোস্ট টুমুকি মেডিকেল কলেজ পালো তাত মই ব্লগ শ্বুট নকৰিলো কাৰণ তাতে বহুত গৰম দি আছিলে আপোনালোকে দেখিছে চাগে তো ব্লগটো চাগে আগতে বহুত দীঘল হৈছে আৰু ভিডিঅ' দীঘল নকৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ' লাইক কৰিব চেনেলটো ছাবস্ক্রাইব কৰিব আৰু আপোনালোকে ছাপোৰ্ট কৰি থাকিব আই উইল চি ইউ ইন দ্য নেক্সট ভিডিঅ' আৰু তেতিয়ালৈকে সবেই ৰাইড ছেফ